কৃষ্ণ কৃষ্ণ প্রণিপাত জনাই আমি ধারাবাহিকভাবে আগবাই অহা মহাভাগবত শাস্ত্রভাগীর পাঠ আর মতি অনুসারে আলোচনার ৬৯ নম্বর খণ্ডটি আপনার সম্মুখত উপস্থিত হয়েছো। আজি পাঠ আর আলোচনা আছে প্রথম স্কন্ধর দ্বাদশ অধ্যায় পরীক্ষিতর ব্রহ্মভাব পদভাগীর কৃষ্ণ পরীক্ষিতর ব্রহ্মভাব এরাম নিগদতি সুত শুনা শুনক সম্প্রতি যেন মহাসাপ ভৈলা নৃপতি আশা পড়ি খিত নৃপর মহাপরিষদে যেন দুটি পুরন্দর নিগদতি সুত শুনা শৌনক সম্প্রতি যেন মহাসাপ ভৈলা নৃপতি কপতি এহিমতে আশা পরীক্ষিত নৃপবর মহাপরিচ্ছদে যেন দুটি পুরন্দর অর্থাৎ সুতমুনিয়ে নৈমিক্ষায়ণত শৌনক আদি ঋষিসকলক কৈছিল হে ঋষি সমস্ত পরীক্ষিত রজাই কেনেকৈ ব্রহ্মসাপ পালে কওঁ শুনা পরীক্ষিত রজাই ইন্দ্রর দরে মহাজাকজমকরে সমগ্র পৃথিবী শাসন করেছিল এরাম ভৃত্য যেন খাটে পৃথি বিরজ রাজা পুত্র তুই অধিক করি পালিল ভকতর সঙ্গে রঙ্গে জম্বুদি পতি লগাই ললু কত মহা হরিত ভকতি ভৃত্য যেন খাতে পৃথিবীর যত রাজা পুত্রটু অধিক করি পালিল অন্তঃপ্রজা ভকতর সঙ্গে রঙ্গে জম্বুদ্বীপপতি লগাইল লোকত মহা হরিত ভকতি অর্থাৎ পৃথিবীর সকল রজাই তেওঁর ওচৰত ভৃত্যর দরে খাটিছিল অর্থাৎ তেওঁ করতলিয়া হয়েছিল প্রজাবোৰক পুত্রতকৈ অধিক মরমেরে পালন করেছিল ভকতর লগত আনন্দ মনে থাকি সমগ্র জম্বুদ্বীপতে প্রজাসকলের মাজত হরিভক্তি প্রবর্তন করেছিল এরাম নিগ্রহিয়া কলি ভৈলা হয়
কলি ভৈলা সত্যৰ ব্যৱস্থা জগত ব্যাপিল নৃপতিৰ যশ কথা দিনেক ধনুক ধৰি সসৈন্য নৃপতি বনক গৈলন্ত মৃগ মাৰিবাক প্ৰতি অৰ্থাৎ অধৰ্মৰ ৰজা কলিক দমন কৰি প্ৰজাৰ মাজত সত্যৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল যাৰ কাৰণে গোটেই জগতত তেওঁৰ যশ বিয়পি পৰিছিল অৰ্থাৎ তেওঁ এজন ধাৰ্মিক ৰজা বুলি সকলোৱে প্ৰশংসা কৰিছিল এদিনাখন ৰজা পৰীক্ষিতে হাতত ধনুহৰ আৰু সৈন্য সমন্তলৈ পহু চিকাৰ কৰিবৰ বাবে বনত প্ৰৱেশ কৰিছিল এৰাম পাইলা মহা মৃগ গুত বিজুলী চটকে তার পাশি জান্ত নৃপতি ঘুটকে পিড়ি লভা গহরে খেদি গইলা কতো দূর ভৈলন্ত নৃপতি ক্ষুধা পাইলা মহামৃগ গোট বিজুলী চটকে তাৰ পাছ লাগি যন্ত্ৰ নৃপতি ঘুটকে পিৰিৰ ভাগৰে খেদি গৈলা বহু দূৰ ভৈলন্ত নৃপতি সোধা ত্ৰিখায়ে আঁতৰ অৰ্থাৎ বনত প্ৰৱেশ কৰি এটি হৰিণা দেখি তাক মাৰিবলৈ ৰজাই শৰ নিক্ষেপ কৰিলে শৰবিদ্ধ হৈ হৰিণটোৱে বিজুলী বেগ গভীৰ অৰণ্যৰ মাজলৈ দৌৰি পলাল ৰজাই হৰিণাটোৰ পিছে পিছে ঘোঁৰা দৌৰালে বহুদূৰ খেদি যোৱাৰ পিছত ৰজাক ভাগৰে কষ্ট দিলে আৰু বিয়াহত আঁতৰ হৈ পৰিল অ বিচাৰি নপাহাত জল হুইয়া মহাশ্ৰান্ত হৈয়াচৈ আশ্ৰমেহে কপাছে তাতেহে পখিলন্ত দেখন্ত সমিহি কমুনি পদ্মাসন কৰি বায়ু মন নিৰোধিয়া হৈয়াছে ধান ধৰি বিচাৰি নপান্ত জল হুয়া মহাশ্ৰান্ত আছৈ আশ্ৰমেক পাছে তাতে পখিলন্ত দেখন্ত সমিকমুনি পদ্মাসন কৰি বায়ু মন নিৰোধিয়া আশা ধ্যান ধৰি অৰ্থাৎ ৰজাই হৰিণটোক খেদি গৈও ধৰিব নোৱাৰিলে এনেকৈ খেদি যোৱাত ৰজাৰ ভাগৰ লাগিল বৰকৈ ভাগৰুৱা ৰজাৰ পিয়াহ লগাত পানী বিচাৰি ফুৰিব ধৰিলে যদিও ওচৰত ক'তো পানী বিচাৰি নাপালে কিছুদূৰ যোৱাৰ পাছত তেওঁ সমীপ মুনিৰ আশ্ৰমখন দেখা পালে আশ্ৰমত প্ৰৱেশ কৰি দেখিলে সমীপ মুনিয়ে পদ্মাসন কৰি একান্ত মনে বায়ু নিৰোধি ধ্যান কৰি আছে এৰাম মহাহাত চিহিতল জাউল জতা ভাৰ মিলি গৈল সমাধি চিন দিল ভৈল ব্ৰহ্ম মহয় নাহি
দেহত চেতন ত্ৰিখাতুৰ হুয়া ৰাজা বুলিলা বচন মহাশান্ত চিত্ত আউল জাউল জতা ভাৰ মিলি গৈল সমাধি চিন্দিল অহংকাৰ ভৈল ব্ৰহ্মময় নাহি দেহত চেতন ত্ৰিখাতুৰ হুয়া ৰাজা বুলিলা বচন অৰ্থাৎ মুনিয়ে এইদৰে ধ্যান কৰাত তেওঁৰ চিত্ত শান্ত হৈ জতাৰ চুলি আৱলি বাউলি হৈছিল সকলো অহংকাৰৰ পৰা বিচ্ছিন্ন হৈ অৰ্থাৎ সত ৰজ তম গুণৰ অহংকাৰৰ ঊৰ্ধত গৈ সমাধিপ্ৰাপ্ত হৈছিল অৰ্থাৎ বাহ্যিক জ্ঞানশূন্য হৈ দেহত চেতনাহীন হৈ ব্ৰহ্মময় হৈছিল ঠিক সেই সময়তে পিয়াহত আতুৰ ৰজা পৰীক্ষিতে মুনিক কৈছিল হে ৰাম সুখায়ুথ কণ্ঠমূৰ কৰা জল পান দুনাই দুনাই মাতন্তনে দন্ত সমিধান ত্ৰিখায়ে পিৰিল নৃপ খুজি নপাই পানী করিল কুপমি কমহামানি হুখাই উঠ কণ্ঠমূর করা জল পান দুনাই দুনাই মাতন্ত নেদন্ত সমিধান ত্রিখায়ে পিড়িল নৃপ খুজি নপাই পানি করিল কুপ সমী কক মহামানি অর্থাৎ হে মুনি পিয়াহত মোৰ উঠ আৰু ডিঙি শুকাই গৈছে মোক জলপান কৰোৱা অৰ্থাৎ পানী খাবলৈ দিয়া দুনাই দুনাই অৰ্থাৎ ৰজাই বাৰে বাৰে তেনেকৈ পানী দিবলৈ কোৱা স্বত্তেও মুনিয়ে কোনো উত্তৰেই দিয়া নাছিল পিয়াহত আতুৰ ৰজাই বাৰে বাৰে পানী খুজি নাপায় সমীক মুনিৰ সেই আচৰণ দেখি ক্ৰোধিত হৈছিল আৰু ৰজাই মনতে ভাবি কৈছিল হে ৰাম জানো মোক বুলৈ কোন ক্ষত্ৰিয় ধম কৃষক পখিলি আহি মুহুৰয়া চম অয়া তেখে অৱজ্ঞা মোক কৰে এত মান অয়া কিমুদি বহি ধৰি অয়াছে মিছা ধ্যান জানো মোক বুলৈ কোন ক্ষত্ৰিয় অধম কৃষক পখিলি আহি মুহুৰ আশ্ৰম আতেখে অৱজ্ঞা মোক কৰে এত মান আশি মুদি বসি ধৰি আছে মিছা ধ্যান অৰ্থাৎ জানিছো মোক চাগে তই কোন এই অধম ক্ষত্ৰিয় কি কাৰণে মোৰ আশ্ৰমত প্ৰৱেশ কৰিছেহি সেই বুলি ভাবি চকু মুদি বহি মিছা ধ্যান কৰি থকা দেখুৱাই ইমান অৱজ্ঞা কৰিছ হে ৰাম এহি বুলি মৰা সাপ আনি ধনুয়াগে সমীকৰ গল তয়া ৰিল মন্দ মতি নতু মিলে কালে হস্তিনাপুৰ কপাছে পাইলা মহি পালে এহি বুলি মৰা সাপ আনি ধনু আগে সমীকৰ গলত আৰিল মহাভাগে হেন মন্দমতি নতু মিলে একো কালে হস্তিনাপুৰক পাছে পাইলা মহি পালে অৰ্থাৎ এইবুলি কৈ ৰজাই ওচৰতে পৰি থকা মৰা সাপ এডাল ধনুৰ আগটোৱে আনি সমীকুনিৰ ডিঙিত আঁৰি দিলে পানীকণ খুজি নেপালে বুলিয়েই এনেকুৱা বেয়া কাম কৰা বেয়া মনৰ
মানুহৰ উদাহৰণ কোনোকালেই পাবলৈ নাই। ৰজাই সেই বেয়া কামটো কৰি অহংকাৰভাৱেৰে নিজৰ ৰাজধানী হস্তিনাপুৰ পালেগৈ। পৰম শ্ৰদ্ধাৰ বাপ বান্ধৱ সমস্ত, এইখিনিতে এটা প্ৰশ্ন হয়। ভকতৰ সংগে ৰংগে জম্বু দ্বীপ পতি লগাই লোকত মহা হৰিত ভকতি, অৰ্থাৎ জম্বু দ্বীপপতি মানে জম্বুদ্বীপৰ ৰজা পৰীক্ষিতে, ইয়াত জম্বুদ্বীপ মানে গোটেই পৃথিৱীখনকে বুজোৱা হৈছে, ভকতৰ সংলৈ মহা হৰিভকতি প্ৰৱৰ্তন কৰাইছিল, যাৰ কাৰণে হৰিভক্ত ধাৰ্মিক ৰজা বুলি তেওঁৰ গোটেই পৃথিৱীতে নামজপ বিয়পি পৰিছিল। হৰিভক্তই সকলো জীৱকে হৰিময় দেখে, তেনেহ'লে মহাৰাজ পৰীক্ষিত জ্ঞানী হৰিভকত হৈও মৃগ শিকাৰ বা হত্যা কৰি আনন্দ পোৱাৰ ভাৱটো মনলৈ কিয় বা কেনেকৈ আহিল? আচল কথাটো অনুমান হয় ৰজা পৰীক্ষিতৰ ৰাজত্বকালটো হ'ল যুগ পৰিৱৰ্তনৰ সন্ধিক্ষণ। সৃষ্টিৰ ক্ৰম অনুসৰি দ্বাপৰ শেষ হৈ কলিকালৰ অধিষ্ঠাতা অৰ্থাৎ অধৰ্মৰ গৰাকী কলিৰ সম্পূৰ্ণ প্ৰভাৱ বিস্তাৰৰ সময়। বিষ্ণুভক্ত ৰজাৰ ৰাজত্ব চলি থাকিলে কলিয়ে তেওঁৰ প্ৰভাৱ সকলো স্তৰতে বা সকলো মানুহৰ মাজত বিস্তাৰ কৰিব নোৱাৰিব। আনফালে আকৌ সৃষ্টিকৰ্তাৰ নিয়ম অনুসৰি যুগধৰ্ম প্ৰৱৰ্তন হ'বই লাগিব। কলিত হৰিনামেই শ্ৰেষ্ঠ, অৰ্থাৎ কলিত ঈশ্বৰ প্ৰাপ্তিৰ একমাত্ৰ অৱলম্বন হ'ল হৰিনাম। আকৌ দেৱতাসকলৰ অনুৰোধত সত্যযুগতে গুপ্ত হোৱা হৰিনাম কলিত পুনৰ প্ৰৱৰ্তন হোৱাৰ বা কৰোৱাৰ প্ৰতিশ্ৰুতি ভগৱানৰেই। সেইকাৰণেই ভগৱানৰ ইচ্ছাতে অধৰ্ম কলি ধাৰ্মিক পৰীক্ষিতৰ মুখামুখি। অধৰ্মী কলিয়ে ৰজা পৰীক্ষিতৰ পৰা নিজৰ নিবাসস্থল নিশ্চিত কৰি লৈছিল। ৰজাই প্ৰথমতে চাৰিটা স্থান নিৰ্ধাৰণ কৰি দিছিল। ক'বলৈহে চাৰিটা স্থান, আওপকীয়াকৈ পঞ্চভোনাক স্থানটো অধিকাৰ কৰাৰ পিছত কোনো স্থানেই কলিৰ বাবে বাকী নাথাকিল, য'ৰ পৰা মনুষ্যৰ বাবেও কলিশূন্য ঠাই বাছি নাথাকিল। কিন্তু হৰিনামৰ প্ৰভাৱত মনুষ্যই সেই কলি থকা স্থানবিলাকৰ পৰা বাছি বা মুক্ত হৈ থকাৰ ব্যৱস্থা থাকিল। সেয়ে কলিয়ে ভাবিলে এই ব্যৱস্থাৰ ফলত কলিৰ কাম নিসিজিব, কাৰণ ৰজাই হয়তো সেই হৰিনামৰ ব্যৱস্থাৰ দ্বাৰা কলিৰ প্ৰভাৱৰ পৰা মুক্ত হৈ ৰ'ব। সেয়ে কলিয়ে আৰু কিছুমান স্থান দিবৰ বাবে ৰজাক কাবু কাকুতি কৰাত লাগিল, যাতে ৰজা পৰীক্ষিতৰ ওপৰত তেওঁৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰে। কলিৰ কাবু কোকালিত ৰজা পৰীক্ষিতে কলিক স্বৰ্ণত থাকিবি বুলি যেতিয়া স্থান নিৰ্ধাৰণ কৰি দিলে, কলিয়ে তেতিয়া মিচিকিয়াই ৰজাক প্ৰণাম জনাই সূক্ষ্মৰূপ ধাৰণ কৰি ৰজাই পিন্ধি থকা ৰাজমুকুটত থকা স্বৰ্ণত বহি ল'লে আৰু তেওঁৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ নিৰ্দিষ্ট সময়ৰ বাবে অপেক্ষা কৰি থাকিল। ৰজাই যিহেতু মুকুট পিন্ধেই, গতিকে সেই মুকুটৰ স্বৰ্ণত থকা কলিয়ে ৰজাৰ ভাৱ চিন্তাত প্ৰভাৱ পেলাব ধৰিলে আৰু সেই কলিৰ প্ৰভাৱতেই হৰিভক্ত ৰজাৰ স্বীকাৰ কৰি জীৱহত্যাৰ প্ৰতি মন গ'ল। তেওঁৰ সেই সকলো জীৱৰ প্ৰতি থকা হৰিময় ভাৱটোত আউল লাগিল, সেয়ে তেওঁ মৃগ স্বীকাৰ কৰিব ওলাল। ৰজাই হাবিত গৈ যি মৃগ দেখা পালে, সেই মৃগও কলিৰেই সহযোগীৰ কাৰণে ৰজাক দেখা দিও ধৰা নিদিলে। অৱশেষত সেই মৃগক খেদি ফুৰোঁতে ৰজাৰ পিয়াহ লগাত পানী বিচাৰি সমীপ মুনিৰ আশ্ৰমত প্ৰৱেশ ঘটিল। ৰজাই বাৰে বাৰে পানীৰ বাবে অনুৰোধ কৰাত ধ্যান কৰি ব্ৰহ্মত লীন হৈ থকা ঋষিয়ে ৰজাৰ অনুৰোধ গমকে নাপালে। ৰজাই ভাবিলে তেওঁ সমগ্ৰ জম্বুদ্বীপৰে ৰজা। ৰজাক দেখিও ঋষিয়ে
নেদেখাৰ ভাও ধৰা বুলি ভাবি ল'লে। ঠিক তেনে মুহূৰ্ততে ৰজাৰ মূৰৰ ভিতৰত এটা নতুন মাত কোৱা গৈছিল। সেইটো কলিৰ কণ্ঠস্বৰ। কলিয়ে কৈছিল, তুমি এজন ৰজা, সমগ্ৰ জম্বুদ্বীপৰ পতি, আৰু এই মূল্যহীন মানুহজনে তোমাক অমান্য কৰাৰ সাহস কৰে? পৰীক্ষিতে মূৰ জোকাৰিলে। কণ্ঠস্বৰটিয়ে যেন ৰজাক বাৰে বাৰে কৈ আছে, এই মানুহজনে তোমাক অমান্য কৰিছে, এওঁক শাস্তি দিয়াটো তোমাৰ কৰ্তব্য। ৰজাই সেই মূৰৰ ভিতৰৰ পৰা অহা মাতটোৰ লগত তৰ্ক কৰিছিল, কিন্তু তেওঁ সেই মাতটোৰ ওচৰত পৰাজিত হৈছিল। ৰজাই মাতটোৰ সন্ধানত চাৰিওফালে চালে আৰু দেখিলে যে ঋষিৰ ওচৰত এটা মৃত সাপ পৰি আছে। নিষ্ঠুৰ হাঁহি এটাৰে তেওঁ সাপটো ধনুৰাগেৰে তুলি লৈ ঋষিৰ ডিঙিত ওলোমাই গুচি গ'ল। ইফালে ঋষি পুত্ৰ সিংগীয়ে পিতৃৰ ডিঙিত ৰজা পৰীক্ষিতে মৃত সাপ ওলোমাই থৈ যোৱা কথাটো গম পাই ভাবিলে, ৰজা হৈ এনেকুৱা অকাৰ্য কৰে, এনেকুৱা ৰজা থকাতকৈ নথকাই ভাল বুলি উগ্ৰ মূৰ্তি ধৰি ক্ৰোধ কৰি ক'লে, হে পৰীক্ষিত, আজিৰ পৰা 7 দিনৰ ভিতৰত তক্ষকৰ দংশনত তোমাৰ মৃত্যু হ'ব। ইফালে ৰজাই এই বেয়া কামটো কৰি গৈ ৰাজভৱনত জিৰণি লৈ কামটো বেয়া কৰিলোঁ বুলি অনুশোচনাত ভুগি থাকোঁতেই ঋষিপুত্ৰৰ অভিশাপৰ কথাটো গম পাই ভাবিলে, যেনে কৰ্ম তেনে ফল, গতিকে অন্য চিন্তা কৰি আৰু লাভ নাই, হৰিত শৰণ লোৱাৰ বাহিৰে আৰু গত্যন্তৰ নাই। এইবুলি ভাবি পুত্ৰ জন্মেজয়ক ৰাজ্যৰ ভাৰ গতাই হৰিগুণ নাম শ্ৰৱণৰ বাবে গংগাৰ পাৰত অৱস্থান কৰি মহামুনি শুকমুনিৰ মুখেৰে কৃষ্ণৰ চৰিত্ৰৰ গুণনাম সন্নিৱিষ্ট বৈকুণ্ঠৰ কল্পতৰু শাস্ত্ৰ মহাভাগৱত শ্ৰৱণ কৰি মুক্তি লাভ কৰিলে। এইখিনিতে পুনৰ এটা প্ৰশ্ন আহে। ৰজা পৰীক্ষিত এজন মহাবিষ্ণুভক্ত ধাৰ্মিক হোৱা সত্ত্বেও এনেকুৱা এটা ভয়ানক মৃত্যুৰ সন্মুখীন হ'ব লগা হ'ল কিয়? পুনৰ এইখিনিতে আৰু এটা কাহিনী আহি পৰে। ভগৱানে যেন সেই কাহিনীৰে বাস্তৱ ৰূপ দিবৰ বাবে তেওঁৰ অতি প্ৰিয় ভক্ত যাক গৰ্ভত থকাৰ পৰাই ৰক্ষা কৰি আহিছিল সেই পৰীক্ষিতক বাছনি কৰি লৈছিল। কাহিনীভাগ এনেধৰণৰ। সত্যযুগত ধৰ্মৰ মূলমন্ত্ৰ আছিল হৰিনাম। সেই যুগত মনুষ্যসকলে জন্ম লৈ সত্যত থাকি নিজ নিজ কৰ্ম কৰি ধৰ্মৰ নামত হৰিনাম শ্ৰৱণ কীৰ্তন কৰি ইহলোক পৰলোকলৈ অবাগমন কৰি থাকে। মনুষ্যসকলে নিজৰ আহাৰ নিজেই প্ৰস্তুত কৰি পেট প্ৰবৰ্তাইছিল, কিন্তু দেৱতাসকলে ৰঘুমলাৰ দৰে মনুষ্যৰ ওপৰত চলিব বিচাৰিছিল। মনুষ্যসকলে হৰিনাম লৈয়ে যেতিয়া সুশান্তি লাভ কৰিছিল, দেৱতা পূজাৰ কথাই নাছিল। তেতিয়া খাদ্যৰ অভাৱত দেৱতাসকলৰ অৱস্থা কাহিল হৈছিল। দেৱতাসকলে তেতিয়া ভগৱানক আৰাধনা কৰিবলৈ ধৰিলে। বহুদিন আৰাধনা কৰাৰ পিছত ভগৱান শ্ৰীবিষ্ণুৱে দেৱতাসকলক দেখা দি তেওঁলোকৰ বাৰ্তা সুধিলে। তেতিয়া দেৱতাসকলে নিজৰ দুখৰ বৰ্ণনা দি নিবেদন জনাই ক'লে যে, হে প্ৰভু, এই জগতত যিমান দিন হৰিনামৰ প্ৰভাৱ থাকিব সিমান দিনলৈকে যাগ যজ্ঞ পূজা পাতল নচলিব আৰু আমাৰো দুখ দুৰ্গতিৰ অন্ত নপৰিব, গতিকে আমি কেনেকৈ বৰ্তি থাকিম তাৰ এটা উপায় লাগে। দেৱতাসকলৰ তেনে প্ৰশ্ন শুনি প্ৰভু শ্ৰীবিষ্ণুৱে ক'লে, যোৱা, মোৰ আজ্ঞা, তোমালোকে হৰিনাম গুপ্ত কৰি যাগ যজ্ঞ পূজা পাতলৰ প্ৰচলন কৰাগৈ। দেৱতাসকলে প্ৰভু শ্ৰীবিষ্ণুৰ আজ্ঞা শুনি আনন্দত মতলীয়া হৈ যাব খোজোতেই দেৱতাসকলৰ লগত উপস্থিত থকা সদাশিৱই আপত্তি কৰি শ্ৰীবিষ্ণুক ক'লে, প্ৰভু, মোৰ বাবে এই আজ্ঞা সৰ্বনিশীয়া হ'ল, তোমাৰ নাম গুপ্ত হ'লে মই কেনেকৈ থাকিম, তুমি এই আজ্ঞা উঠাই লোৱা। তেতিয়া প্ৰভু শ্ৰীবিষ্ণুৱে মিচিকিয়াই ক'লে, মোৰ নামৰ লখীয়া তুমিয়েই, তোমাৰ কণ্ঠতে আছে মোৰ সহস্ৰ নামৰ ভাণ্ডাৰ, নিশ্চিন্তে থাকা। দ্বাপৰৰ শেষভাগত পৰাশৰমণিৰ ঔৰসত সত্যৱতীৰ গৰ্ভত
মূর অঙ্কে এক দিব্য পুরুষের অবতার হয়ে বৈকুণ্ঠর হরিনামর ভাণ্ডার মহাভাগবতক পৃথিবীত প্রকাশ করে এই নাম ধর্ম পুনের প্রকাশ করব। শিবক এইবলি কয়ে শ্রীবিষ্ণু অন্তর্ধান হয়েছিল। শ্রীবিষ্ণুয়ে দেবতাসকলক দিয়া আজ্ঞামতে দেবতাসকলে হরিনাম গুপ্ত করে জগত ক্ষুদ্র দেবতার যাগ যজ্ঞ পূজা পাতলর ব্যবস্থা করলে। এইদরেই ত্রেতা পার হয়ে দ্রাপর পড়িল। দ্রাপরের শেষর ফলে কৃষ্ণ দ্বৈপায়ন ব্যাসদেবে প্রভু শ্রীবিষ্ণুর অংশে মহাদেব শিবক দিয়া প্রতিশ্রুতিমতে জন্ম লই বৈকুণ্ঠর ভাগবত শাস্ত্র রচনা করলে। মহামতী ব্যাসদেবে এই ভাগবত শাস্ত্র নিজ পুত্র শুকদেবক মানুষের মাজত প্রকাশ আর প্রচারের দায়িত্ব অর্পণ করলে। এটা কথা হল এইহেন অমৃতময় কল্পতরুর ফলসদৃশ মহাভাগবত শাস্ত্র শুকদেবে প্রকাশ করব কার আগত, শ্রবণ করব কোনে, শ্রবণ করার শক্তি আছে কার, যিজনের আগত অর্থাৎ যিজনের সম্মুখত কীর্তন করলে মানুষে গ্রহণ করব সেইজন কোন? প্রভু ভগবন্তে দেখিলে যাক মাতৃগর্ভতে দর্শন দি কৃপা করেছিল, যিজনের অনুক্ষণেও সেই গর্ভতে দেখা দিয়ার এতিয়ালৈকে তেওঁর প্রতি অনুরক্ত সেইজন রাজা পরীক্ষিতর দরে আর কোন হব পারে? সে গুণনাম চরিত্র প্রকাশ করার মাধ্যম হিসাবে পরীক্ষিতক ঋষিপুত্রর দ্বারা হাব দিয়ায় ভাগবত শাস্ত্র কীর্তন করার এই ব্যবস্থা করেছিল। আসলতে পরীক্ষিতর হেয়া ব্রহ্মশাপ নহয়, ব্রহ্ম আশীর্বাদহে আছিল। আর হরিনামযুক্ত মহাভাগবতর প্রকাশত ভগবান ব্যাস শুক আদির পরীক্ষিতরও সৌভাগ্য হল। পরিণতিত ভাগবত শাস্ত্রভাগ শুক পরীক্ষিত সংবাদ নামেরও অভিহিত হল। কৃষ্ণ বাপ বান্ধব আইমাতৃ সমস্ত আজির পাঠ আর আলোচনা ইমানতে সামরিছো। আপনার সমস্তকে প্রভু ভগবন্ত কৃষ্ণই কৃপা করক, কুশলে রাখক তারই প্রার্থনা জানাইছো। কৃষ্ণ ও হরি ও রাম কৃষ্ণ।